हाँ क्वेश्चन नंबर सिक्स की कैसे चित्र 7.21 ऑफ ए सी इक्वल टू ए ई ए बी इक्वल टू ए डी और बी ए डी कोण समान कोण ए ए सी देखो आज बी सी समान कि डि इ आम देखा दिसे ना तो आगे जी बस दिया आज सीट बस लिखी लो हाँ सल्यूशन दिया आज ए सी समान ए इ ओके ए बी समान ए डी कोण बी ए डी समान कोण इ ए सी ओके इतना तलत लिख सब कि बस दिया ए सी इक्वल टू ए सी मान कि इटो बाहु और ए इटो बाहु कि समान हाँ आको अपना यू बाहु और यू बाहु कि समान बस दिया ठीक है तमें ये त्रिभुज यू बाहु और यू त्रिभुज यू बाहु ठीक है यू त्रिभुज यू बाहु कि समान आको यू कोण और यू कोण कि समान आम देखा लगे यू त्रिभुज यू त्रिभुज कि सर्वसम गति के सौसन ए बी सी त्रिभुज तो हर कारण गोटे कोण लगे है ना ए बी सी त्रिभुज हर कारण गोटे कोण लगे सेम वे यू त्रिभुज कारण यू गोटे कोण लगे यू अपना त्रिभुज ए डि इ हाँ ए डि इ त्रिभुज गोटे कोण लगे कि मूक दिसे कि मात्र यू और यूहे समान यू जो कोण आसे यार विषय दिया ना ये कोण जो मैं दुफाले एड कर दूँ तेने मोर बस्तु तो जाने ना तो इतना फार्ष्ट आम देखा दूँ जो आम देख लगे जे बी सी समान डि इट बस्तु आम देख लगे तो जो मैं जो त्रिभुज सर्वम कर देखा दूँ तेने मोर इजिली मैं शो कर पारिम जे यूटा समान हाँ यह दूटा बस्तु कि समान सीपीसीटी शर्त मते ओके तो आगते चाय लो के करूँ हाँ प्रमाण गति के प्रमाण तो चाहसन के इते आम दिया है तो दिया आसे कि दिया यू कोण और यू कोण कि समान दिया आसे ना तो यार नाम कि हम यू कोण बी ए डि है तो बी ए डि समान कि कोण इ ए सी है इ ए सी ये दूटा बस्तु आम दिया आसे इ ए सी और इ ए सी बस्तु तो समान तार लगत है जो मैं दुफाले कोण डि ए सी अड मैं एड कर दूँ ठीक है जदि मैं दुफाले एड कर दूँ तो बी ए डि प्लस कोण डि ए सी तार मैं यू कोण कथ कैसो हाँ यू कोण डि ए सी जो मैं दुफाले एड करूँ तेन एक भूल न हाँ कारण दुफाले एड कर बुझी पासी ने बस्तु तो दुफाले मैं एड कर डि ए सी कोण तो ओके तो यू कि बी ए डि मान यू कोण ठीक है आको डि ए सी मान यू कोण मुठते मिली पे कि डांगर कोण हो जा दैट मीन्स व्हाट बी ए सी हो जा नाम हम ना बी ए सी ओके आको इतने इ ए सी इ ए सी दैट मीन्स यू कोण कथ कैसो ना इ ए सी प्लस डि ए सी मान यू कोण मुठते कि यू कोण हो जा यार नाम कि हम इ ए डि है गति के इ ए डि ओके एतिया आपनर त्रिभुज ए बी सी त्रिभुज ए बी सी ओके ए बी सी आरो त्रिभुज एटु नाम कि हम डि ए इ ओके बा ए डि इ जी नाम दियो ओके तो त्रिभुज ए डि इ ठीक है ए बी सी आरो त्रिभुज ए डि इर पड़ा बा ए डि इर बाबे आमि कि पाम ए सी इक्वल टू ए हम ने एटु बस्तु आमार दिया आसे नहय तो ए सी इक्वल टू ए इ यू बस्तु आम दिया आसे ठीक है अगेन यू साइड लिख दूँ जो दिया आसे ओके अगेन कोण बी ए सी समान कोण इ ए डि ठीक है यू बस्तु इतने एक बुली दी दूँ तो एकर पर ना एकर पर आम पालू आको ए बी इक्वल टू ए डि ना ए बी इक्वल टू यू त्रिभुज ए वि आरो ए ए डि त्रिभुज ए डि बाहू दूटा कि समान यू बस्तु आम दिया आसे हाँ क्वेश्चन दिखे आगते ए बी इक्वल टू कि ए डि दिए आसे दी दूँ इते ठीक है ये त्रिभुज कि हम ए बी सी सर्वहम त्रिभुज ए डि इ ओके और शर्त कि हम यू ए सॉरी एस एस हाँ तार माने बाहु कोण बाहु शर्त मते ओके गए दूटा त्रिभुज कि हल सर्वहम हल हाँ एतिके मैं कब पारे कि बी सी समान डि इ कब पारने आम कि देखा दी बी सी समान डि इ देखा दी है आम देखा दी बी सी समान डि इ देखा है तो एतिके बी सी समान
डीई सीपीसीटी बोली दी दियो ठीक আছে এটাকে সিপিসিটি মতে মই দেখাই দিলু যে কি আপনার বিসি সমান ডিই হ্যাঁ এটাকে প্রমাণিত করা হল বুঝি পাইছে বস্তুটো ইয়ারে সাবসুন আপনার দেখাব দিছিল কি আবার বিসি সমান ডিই হয় নে গতিকে তারে কারণে ফার্স্ট মই কি করিছো কোন ডিএসি দুই ফালে যোগ করিছো না হয় আর তারে পিছত মই বিএসি কোন সমান ইএডি কোন সমান করে দেখাই দিছো আর তারে পিছত যেটা ত্রিভুজ যে আছে হয়তো হরবং করে দেখালো এটাকে বিসি সমান ডিই পালো ঠিক আছে বুঝি পাইছে বস্তুটো একেবারে সহজ হয় অল্প টান হয় ঠিক আছে কোশ্চেন নম্বর 7 টু সাবসুন এ বি রেখা এটা রেখাখণ্ড আর পি ইয়ার মধ্যবিন্দু হয় ঠিক আছে এ বি একে ফারে থকা ডি আর ই দুটা এনে বিন্দু যাতে ইটু সমান ইটু কোন বি ডি সমান কোন এ বি আর কোন ই পি সমান কোন ডি পি বি তেনে হলে আমি দেখাব লাগে এই দুটা বস্তু সমান ওকে তো ইয়াতে সাবসুন যি যি বস্তু দিয়ে আছে এজ ইট ইজ মই এনেকে লিখি দিম ঠিক আছে কোশ্চেনৰ পৰা যে এ বি এডাল রেখাখণ্ড ওকে আর পি ইয়ার মধ্য বিন্দু পি হল যদি ইয়ার মধ্য বিন্দু দ্যাট মিন্স এ টু নহয় এ বি মানে এ টু বাহুটো সমান এইটো এইটো বাহু কি রেখাখণ্ড হয়ে আছে আর পি ইয়ার মধ্য বিন্দু হয়ে আছে দ্যাট মিন্স এ পি সমান কি হব পি বি হব গতিকে এ পি সমান কি হব পি বি ঠিক আছে আর কি দিছে এ বি এর এ বি একেবারে থাকা ডি আর ই এনে দুটা বিন্দু যাতে এটুকুন আর এটুকুন সমান হয় নে গতিকে দিয়া আছে কোন বি এ ডি সমান কি কোন এ বি ই আর কোন ই পি এ সমান কোন ডি পি বি এই দুটা বস্তু দিয়া আছে এটা আমি দেখাব লাগে যে আমি দেখাব লাগে যে এটা বস্তু আমি দেখাব লাগে যে ত্রিভুজ ডি এ পি সর্বসম ত্রিভুজ ই বি পি হয় নে আর দুই নম্বরটো কি দিছে দেখাব কারণে এ ডি সমান বি ই ওকে এতিয়া গতিকে আমি প্রমাণটো চাম ঠিক আছে প্রমাণটো চাবচোন কেনে করিম গতিকে আমার যেহেতু দিয়া আছে ই পি এ এইটো কোণ আর কোণ আপনার ডি পি বি নহয় এইটো এইটো কোণ সমান গতিকে দুই ফালে যদি মই এড করে দিও কোণ ডি পি ই ঠিক আছে ডি পি ই তার মানে এইটো কোণ দুই ফালে এড করে দিলে মোর কি হয়ে যাব এইটো পুরা 180 ডিগ্রি হয়ে যাব নহয় ওকে ঠিক আছে আগতে মই এড করে দেখাই দিও ঠিক আছে তো আগতে এটা লাইন দি দিও যে দিয়া আছে হ্যাঁ যে কোণ ই পি এ ইকুয়াল টু কোণ ডি পি বি এইটো বস্তু দিয়া আছে আর যদি মই দুই ফালে কোণ ডি পি বস্তুটো এড করে দিও তেনেহলে কেনেকুয়া হব চাবচোন ই পি এ প্লাস কোণ ডি পি ই ঠিক আছে কোণ ডি পি ই ইকুয়াল টু কোণ কি হব ডি পি বি প্লাস কোণ ডি পি ই ঠিক আছে তে চাবচোন ই পি এ প্লাস ডি পি ই পি এ প্লাস ডি পি ই সমান কি হয়ে যাব এইটো কোণ হয়ে যাব এই গোটেইখিনি হবনে এইটো গোটেইখিনি হ্যাঁ গতিকে ইয়ার নাম কি হব এ পি ডি হব হয় নে নহয় এ পি ডি বলে কোক বা কোণ ডি পি এ বলে কোক কথাটা একই নহয় তো সমান এইটুকু কি হয়ে যাব ডি পি এ কোণ সমান ইয়ার নাম কি হব আপনার ডি পি বি ডি পি বি এইটু কোণ ওকে প্লাস এইটু কোণ সমান কি হব এই গোটেইখিনি এই গোটেইখিনি ওকে ইয়ার নাম কি হব এতিয়া পি বি ই নহয় বা ই পি বি জি কোক ওকে তো এই দুটা বস্তু সমান হয়ে গেল ওকে এতিয়া ত্রিভুজ ডি এ পি ত্রিভুজ ডি এ পি আর ডি এ পি আর ই পি বি ঠিক আছে ত্রিভুজ ই বি পি নহয় বাবে আমি কি পাই আছো চাওকচোন ডি এ পি ত্রিভুজ আর ত্রিভুজ ই বি পির বাবে ঠিক আছে কোণ ডি পি এ সমান এইটো বস্তু এইমাত্র পালো মই কোণ ডি পি এ সমান কোণ ই পি বি এই দুটা বস্তু সমান পালো মই এইটো এক বুলি দি দিও তো একর পড়া নহয় আকো এ পি সমান বি পি হব নহয় এ পি সমান বিপি যেহেতু আপনার কি আছে পি হয়েছিল এ বির মধ্যবিন্দু হয় নে নহয় যেহেতু পি হল এ বির মধ্য বিন্দু ওকে আকো কোণ বি ডি সমান কোণ এ বি ই হব নে নহব এইটো বস্তু আমার দিয়াই আছে হয় নে এ পি বি গতিকে মোর কি হব এইটো বস্তু এটা দিয়া আছে বলে দি দিও কারণ এইটো বস্তু মোর কোশ্চনতে দিয়া আছে হয় নে বুঝি পাইছে এইটো বস্তু দিয়াই আছে মোৰ আৰম্ভণিতে লিখি দিছিলোঁ হয়নে গতিকে মোৰ ত্ৰিভুজ এতিয়া সৰ্বম হৈ যাব এই দুটা ত্ৰিভুজ ডি এ পি আৰু ত্ৰিভুজ ই বি পি সৰ্বম হৈ যাব ঠিক আছে বাই কি চৰ্ত মতে এ আছে নহয়
এতেকে ত্রিভুজ ডিএপি হর্ব হম ত্রিভুজ ইবিপি ঠিক আছে আর এইটু কন্ডিশন কি হব এএসএ বা কোণ বাহু কোণ শর্ত মতে ঠিক আছে এতেকে এডি সমান বি হব নে নহব কোকসুন এডি সমান বি ইজিলি হয়ে যাব ইয়াক আমি কি বলি কম সিপিসিটি নহয় তার মানে এইটু বাহু আর এইটু বাহু কি হয়ে যাব এইটু বাহু আর এইটু বাহু কি হয়ে যাব সমান হয়ে যাব সিপিসিটি বলে কম কারণ এই দুটা ত্রিভুজ মই হরবম করে দেখাই দিছো ওকে গতিকে সিপিসিটি মতে এই দুটা বাহু কি হয়ে যাব সমান হয়ে যাব ঠিক আছে এতেকে মোৰ দেখুৱা হল হয় নে নহয় গতিকে প্রমাণিত করা হল ঠিক আছে বুঝি পাইছে বস্তুটো একেবারে সহজ হ্যাঁ অলপ টান নহয় ঠিক আছে